갑자기 내게 나타나죠 너. Hello everyone, আজি ভাবিছো মই ব্লগ নহয় আজি এটা ৰেচিপি লৈ আহিছো আপোনালোকৰ ওচৰলৈ কাস্কল কৰি কোফটা তো ঠিক আছে বলক তেতিয়া হলে আজি ভিডিওটো আৰম্ভ কৰো আৰু আশা কৰিছো আপোনালোকে চাই ভাল পাব মই ফাৰ্ষ্টতে কাস্কলখিনি বইল কৰি লৈছো মই বাকলি হটিয়া বইল কৰিছো আপোনালোকে উইদাউট বাকলি গুছাইও কৰিব পাৰে আৰু এয়া দেখিছে ধুনীয়াকৈ সিজি গ'ল আৰু একচুৱেলি বাকলি দি পেলাই কৰিলে কি হয় বাকলিখন এৰাবলৈ অকণমান সহজ হয় সেইটো কাৰণে মই বাকলি দি পেলাই কৰিছোঁ আৰু এনেকৈ মই কৰি লৈছোঁ কিন্তু বহুত গৰম হাতৰ পৰা সেইটো কাৰণে পৰি গৈছেগৈ বহুত গৰমে গৰমে কৰিছোঁ আৰু এতিয়া মই গোটেইখিনি ধুনীয়াকৈ গ্ৰেট কৰি লৈছোঁ আপোনালোকে মেচ কৰি ল'বও পাৰে মেচ কৰিলে অকণমান অকণমান হ'লেও গোটা থাকি যায় সেইটো কাৰণে মই গ্ৰেট কৰি লৈছোঁ ভাল হয় তেতিয়া একেবাৰে নাথাকে অকণমানো গোটা চ' সেইটো কাৰণে এইফালে গোটেইখিনি মোৰ গ্ৰেট কৰা হৈ গ'ল এতিয়া মই মছলা দি যাম এফালৰ পৰা আৰু মই মছলা টেমাকেইটা ওচৰতে লৈ লৈছোঁ সুবিধা হ'বলৈ কাৰণে আন্দাজ অনুসাৰি মই নিমখ দিছোঁ নিমখ মই এচামুচে দিছোঁ বেছি দিয়া নাই আৰু এতিয়া মই ইয়াতে জিৰা দিছোঁ এচামুচ মানে একদম চামুচখন সৰু হয় যদি আপোনালোকে চাহ চামুচে দিয়ে তেতিয়াহ'লে আধা চামুচকৈ দিব আৰু ইয়াত মই ধনিয়া দিছোঁ আধা চামুচ জলকীয়া গুড়ি দিছোঁ আধা চামুচ জলকীয়াটো আপোনালোকে নিজৰ আন্দাজমতে দিব যদি জ্বলা বেছি খায় তেতিয়াহ'লে বেছিকৈ দিব হালধি দিছোঁ এচামুচ জলকীয়া এয়া দেখিছে মই আধা দিছোঁ মানে এহেঁতি কোনেও জ্বলা নেখায় সেইটো কাৰণে মই আধা দিছোঁ আপোনালোকে যদি বেছি খায় তেতিয়াহ'লে এটা দুটা তিনিটা যিমান ইচ্ছা আপোনালোকে দিব পাৰে আৰু জলকীয়াখিনি দেখিছে মই এনেকৈ ইয়াতে গ্ৰেট কৰি পেলাই দিছোঁ ইয়াতে মই পিঁয়াজ দুটা নহৰু 8 ফুটামান আৰু আদা 1 ইঞ্চিমান গোটেইখিনি মই পেষ্ট কৰি লৈছোঁ আৰু ইয়াৰে মই অকণমান দিছোঁ আৰু বাকীখিনি থৈ দিছোঁ পিছত দৰকাৰ হ'ব আৰু ইয়াতে যিটো আপোনালোকে একেবাৰে স্কিপ নকৰিব সেইটো হ'ল পিয়'ৰ ঘি আৰু এইটো মই গোবৰ্ধন ঘিটো লৈছোঁ আৰু তাৰে মই এয়া দেখিছে এনেকৈ আধা চামুচকৈ মই 2 চামুচ দি দিছোঁ এতিয়া এইখিনি গোটেইখিনি ভালকৈ মিক্স কৰি ল'ম ইয়াত মই এতিয়া 2 চামুচ বেচন দিছোঁ আৰু বেচনটো দিলে কি হয় কোফটাকেইটা ক্ৰিস্পি হয় সেইটো কাৰণে এইটো স্কিপ নকৰিব বেচনটো দিব আৰু এতিয়া আকৌ ভালকৈ গোটেইখিনি মিক্স কৰি লৈছোঁ আৰু মিক্স কৰা হৈ গ'ল আৰু মই এতিয়া দেখিছে গোল গোলকৈ বল টাইপ কোফটাকেইটা বনাই লৈছোঁ আপোনালোকে বেলেগ ষ্টাইলতো দিব পাৰে যদি দিবলৈ বিচাৰে মই এনেকৈ গোল গোলকৈ দিছোঁ আৰু এতিয়া মই গোটেই বলছকেইটা এনেকৈ তেলত গল্ডেন ব্ৰাউন হোৱালৈকে ফ্ৰাই কৰি লৈছোঁ এইডোখৰতে কি হ'ল জানেনে মই ভাবিছোঁ ভিডিঅ'টো অন হৈ আছে কেমেৰাটো বাট পিছত চাইছোঁ কেমেৰাটো অন নাই চ' মই মুখেৰে কৈ দিছোঁ যিখিনি মই পিঁয়াজ নহৰু আদাৰ পেষ্টখিনি দিছিলোঁ বাকীখিনি থৈ দিছিলোঁ পিছত দৰকাৰ হ'ব বুলি সেইখিনি মই অকণমান তেল দি ইয়াতে দি দিলোঁ আৰু ইয়াতে ধনিয়া 1/2 চামুচ জিৰা পাউডাৰ 1/2 চামুচ জলকীয়া গুড়ি 1/2 চামুচ আৰু দি পেলাই গোটেইখিনি এতিয়া এনেকৈ ভালকৈ মিক্স কৰি লৈছোঁ আৰু অকণমান ভাজিছোঁ যাতে নহৰু আদা পিঁয়াজৰ গোন্ধটো যায়গৈ তাৰ অকণমান এনেকৈ ভাজি লৈছোঁ আৰু ইয়াতে এতিয়া মই গৰম পানী অকণমান দি দিছোঁ বেছিকৈ পানী নিদিব অকণমান দিব গ্ৰেভি টাইপকৈ তেনেকৈ ৰাখিব আৰু ভালকৈ পিঁয়াজ নহৰুখিনি সিজি যোৱা লাগে অকণমান পানী দি এতিয়া ঢাকন এখন মাৰি পেলাই বেছি নহয় 5 মিনিটছমান সিজিবলৈ দিম
আৰু এখিনি এতিয়া অলমোষ্ট সিজি গ'ল আৰু ইয়াতে মই এতিয়া নিমখ দিম নিমখটো আন্দাজ মতে দিব মই অকণমান অকণমানকৈ দুবাৰকৈ দিলোঁ ইয়াত টমেটো চচ অকণমান দি দিছোঁ বিৰাট টেষ্ট হয় টমেটো চচ অকণমান দি দিলে আৰু এতিয়া ভালকৈ গোটেইখিনি মিক্স কৰি ল'ম এইফালে মই বলছকেইটা অকণমান কাটাৰ এখন দি পেলাই এনেকৈ খুচি খুচি দিছোঁ যাতে গ্ৰেভিখিনি একদম ভিতৰলৈকে সোমাই যায় আৰু গ্ৰেভিখিনি এতিয়া মই এনেকৈ ওপৰতে দি দিছোঁ কাস্কল কোফটা কাৰী ৰেডি ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাহৰিব যদি ভাল লাগিলে লাইক কৰিব আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আজিলৈ আহিছোঁ বাই বাই